শেহতীয়াকৈ এটা ইতিবাচক খবর আহিছে। আমি সদৌসম ছাত্র সন্থার প্রতিক্রিয়াও চাইছিলো দুটা দিন পূর্বে। সদৌসম ছাত্র সন্থার সাধারণ সম্পাদকগৰাকীয়ে কৈছিল এইকেইটা দিনত বৰ বেছি শিলঙলৈ যোৱাটো বা চেৰাপুঞ্জীলৈ যোৱাটো ভাল কথা নহয়, কেইটামান দিন অপেক্ষা কৰক, কিছু সংঘাতৰ সৃষ্টি হৈছে, এই কথাখিনি কৈছিল। আর তারপর এতিয়া এটা ইতিবাচক খবর আহিছে যে আলোচনাত মিলিত হৈছিল তেওঁলোকে। ইতিবাচক খবরটো কেনে ধৰণৰ মই অকণমান আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ। আৰু লগতে যিসকল যাত্রী এই মুহূৰ্তত যিসকল পৰ্যটকে যাম বুলি ভাবি আছে মেঘালয় অভিমুখে, কিবা বিপদৰ সন্মুখীন হ'ব নেকি, কিবা সংঘাত এতিয়াও সৃষ্টি হৈ আছে নেকি, তাত মই অকণমান পৰিৱেশ পৰিস্থিতিৰ বিষয়ে আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ। বিৰুৎপৰ হয় নিশ্চয়কৈ এঞ্জেলা, প্ৰথম কথা আমি ভাল খবৰটোৱে আৰম্ভ কৰিব বিচাৰিছোঁ। এটা ইতিবাচক খবৰ যিটো আচলতে যোৱা দুটা দিনত আমি দেখিছিলোঁ যে মেঘালয়লৈ যিসমূহ অসমৰ পৰা টেক্সি গৈছে, যিসমূহ অসমৰ ৰেজিষ্ট্ৰেশ্যন থকা যিসমূহ টেক্সি মেঘালয় বা চেৰাপুঞ্জীলৈ গৈছিল আধা বাটতে ঘূৰাই দিয়া হৈছিল, সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ। তাৰ সমান্তৰালকৈ ব্যক্তিগত বাহন লৈ যিসকল লোক মেঘালয় শ্বিলং চেৰাপুঞ্জী ডাউকিলৈ গৈছিল সেইসকল লোককো একাংশ অজ্ঞাত সংগঠনৰ কিছু লোকে, মেঘালয় সংগঠনৰ কিছু লোকে তেওঁলোকক আধা বাটতে ঘূৰাই পঠোৱা এটা দৃশ্য কেমেৰাত বন্দী হৈছিল। আৰু ইয়াৰ পিছতে আচলতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল চাৰিওফালে। আচলতে যিহেতু চোৱা যায় যে জুলাই আগষ্ট মাহতেই মেঘালয় শ্বিলং চেৰাপুঞ্জী ডাউকিলৈ বহু লোক যাত্ৰা কৰে, অসমৰ পৰাই নহয় উত্তৰ পূৰ্বাঞ্চলৰ বহু লোক মেঘালয়লৈ যায়, বহু দূৰ দূৰণিৰ ঠাইৰ পৰা মেঘালয়লৈ যাবলৈ বাবে আহে। কিন্তু শেহতীয়াকৈ যোৱা দুটা দিনত আমি দেখিলোঁ যিধৰণৰ এটা অভাৱ, এটা যি পৰিস্থিতিৰ সৃষ্টি হৈছিল য'ত আচলতে একাংশ সংগঠনৰ নেতা, অজ্ঞাত সংগঠনৰ নেতাই আচলতে বাধা প্ৰদান কৰিছিল, ইয়াকে লৈ বহু প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। আৰু অসমৰ পৰা যিসমূহ এই খানাপাৰা ষ্টেচনৰ পৰা যিসমূহ টেক্সি যায়, ইয়াত যদি আপুনি চায় এই টেক্সি চলাই বহুতে নিজৰ পৰিয়াল পোহপাল দিয়ে বা এই সময়ছোৱাতে আচলতে তেওঁলোকৰ ভাড়াসমূহ লাগে বুলি ক'লেও ভুল কোৱা নহয়। বিগত প্ৰায় মাহ মাহ ধৰি বহু সময়ত তেওঁলোকে যিসমূহ ভাড়া পাব লাগে সেই ভাড়াসমূহ নাপায়। কিন্তু যেতিয়াই আপোনাৰ গৰমৰ দিন আহে, গৰম বন্ধৰ সময় আহে, জুলাই মাহ হওক বা আগষ্ট মাহ হওক, এই সময়ছোৱাত আচলতে মেঘালয়লৈ যোৱা এইসমূহ টেক্সিত যথেষ্ট তেওঁলোকৰ পৰিয়াল চলাবৰ বাবেও কিছু সকাহ পায়, কিয়নো যথেষ্ট ভাড়া তেওঁলোকৰ আহে। কিন্তু শেহতীয়াকৈ আচলতে দেখা পোৱা গৈছিল যে যোৱা দুটা দিনত মেঘালয়লৈ যোৱা এইসমূহ অসম ৰেজিষ্ট্ৰেশ্যন থকা যিসমূহ পঞ্জীয়ন থকা যিসমূহ বাহন আছে AS01 দেখাৰ লগে লগেই আচলতে তেওঁলোকে এইসমূহ বাহনত বাধা প্ৰদান কৰিছিল। ইয়াৰ পিছতে আচলতে যোৱাকালি সন্ধিয়াৰ ভাগৰ পৰা এটা ইতিবাচক খবৰ আহিছে যে আছু আৰু খাচী ছাত্ৰ সন্থাই যিসমূহ আচলতে তেওঁলোকে আলোচনাত মিলিত হ'ল, এখন পত্ৰ দিলে যে তাত যাব পাৰে, কোনো ধৰণৰ বাধা সৃষ্টি নহয়। আৰু মেঘালয় চৰকাৰে আচলতে গোটেই বিষয়টো তেওঁলোকে চোৱা চিতা কৰিছে আৰু যিসকল লোক অসমৰ পৰা গৈছে তেওঁলোকৰ ক্ষেত্ৰৰ বাবে আজিৰ দিনটোৰ পৰা বা যোৱাকালিৰ পৰা আচলতে কিছু ইতিবাচক খবৰ আহিছে, কোনো ধৰণৰ বাধাৰ সন্মুখীন হ'ব লগা হোৱা নাই। ইয়াৰ পৰা বহু টেক্সি চালক গৈছে, আমি একাংশ টেক্সি চালক এতিয়াও আছে, তেওঁলোকৰ সৈতে যোগাযোগ স্থাপন হৈ আছে, আপোনালোকৰ লগততো যিসকল গৈছে যোগাযোগ হৈছে, কিবা বাধা বা কিবা তেনেকুৱা ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছে নেকি এতিয়া মেঘালয় ডাউকিত? এতিয়া কোনো ধৰণৰ সেনেকুৱা নাই, 25 তাৰিখে তেওঁলোকে প্ৰতিবাদ কৰিছিল, আমাৰ যিখিনি অসমৰ বাণিজ্যিক বাহন আছিল ঘূৰাই দিছিল, এতিয়া তাৰপিছত এতিয়া যাব দিছে, এতিয়া পৰিৱেশ সুস্থিৰ হৈছে, আমাৰ যিমান পৰ্যটক আছে আহিব পাৰে, শ্বিলং ডাউকি যাব পাৰে সকলোতে। এতিয়া কালিৰ পৰা আপোনালোকৰ গাড়ী গৈছে একো অসুবিধাজনক হোৱা নাই এতিয়া? নাই নাই, বৰ্তমান নাই, এতিয়া পৰহিয়ে হৈছিলে, পৰহিৰ পৰা এতিয়া ধুনীয়াকৈ গৈ আছে আমাৰ গাড়ী, চেৰাপুঞ্জীত এতিয়াও আছে, কোনো ডিষ্টাৰ্ব হোৱা নাই। ডাউকি চেৰাপুঞ্জীত আমাৰ গাড়ী আছে আৰু ফোনত কথা পতা পাতি হৈ আছে, কোনো ডিষ্টাৰ্ব হোৱা নাই এতিয়া। এতিয়া মানে ধুনীয়াকৈ আপোনালোকৰ ইয়াৰ পৰা কোনোবা যদি পৰ্যটক আহে টেক্সি লৈ চেৰাপুঞ্জী শ্বিলং মেঘালয় ঘূৰিব পাৰে, ফুৰিব পাৰে, একো অসুবিধা? একদম আৰামছে পাৰে, আপোনাৰ শ্বিলং চেৰাপুঞ্জী ডাউকি মলিলং সব যাব পাৰে, একো প্ৰব্লেম নাই। কিন্তু সিহঁতে যদি প্ৰব্লেম কৰে তেতিয়াহ'লে আমিও প্ৰব্লেম কৰিম, আৰু সেইটোৱে ক'ব লগা আছে। পৰ্যটকসকল এতিয়া আহিব পাৰে, দুশ্চিন্তা যিহেতু তেওঁলোকৰ মনত আছিল, বহুতে গৰম বন্ধ দিনত পৰিয়ালৰ লোকৰ লগত লৈ যাবলৈ আহে শ্বিলং চেৰাপুঞ্জীলৈ, এই খবৰে কিন্তু আপোনালোকৰ কাৰণে এটা চিন্তিত কৰি তুলিছিল, কাৰণ আপোনালোকে এই বাহন চলাই পৰিয়াল পোহপাল দিছিল, কিন্তু এতিয়া সুস্থিৰ হৈছে গোটেই পৰিৱেশ? হয় নিশ্চয় হৈছে, ভালেই হৈছে, মই কালি গৈছোঁ, আহিলোঁ কালি। আপুনি গৈছে? মই গৈছিলোঁ, আহিলোঁ, তারপরে ঘুরে এলো, কোনো প্রবলেম নাই। আর আমি আহ্বান জানাও আমার অসম পর্যটনক, আহক তেখেতে আমি শিলংলে ফুরাই আনিম, ইহতো কৈছে আহক, তার যেখানে আমার স্টুডেন্ট ইউনিয়ন বা ট্যুরিস্টর ড্রাইভার যেখানে কৈছে আপনারা আহক, আমি যিমানখানি পারে সহায় করিম, আর আগলে এনেকুৱা নহওঁ বুলি ইহতে কৈছে। আৰু কালি আপুনি কোনলৈকে গৈছে চেৰাপুঞ্জী ডাউকি? মই তো কালি 4 বজাত ডাউকি যোৱা নাই, মোৰ ল'ৰা গৈছে নংৰেশ্বৰ বন্ধুলৈ আৰামত ঘূৰি আহিছে, মই শ্বিলং গৈছোঁ, একো অসুবিধা হোৱা নাই।
নিশ্চয়কৈ আসলে ভাল খবর এয়াই যে এটা ইতিবাচক খবর একো অসুবিধার সম্মুখীন নোহাকৈ এতিয়াৰপৰা যাব পাৰিব শিলং চেৰাপুঞ্জিলৈ যোৱা দিনকেইটা দুটা দিনত আমি দেখিছিলোঁ যে এটা অপ্রীতিকর পরিস্থিতি সৃষ্টি হয়েছিল তাত যেহেতু তাত বাহনসমূহ যিসমূহ এইসমূহ বাহন যায় বাণিজ্যিক বাহনসমূহ যায় খানাপাৰাৰপৰাই হওক বা অন্য স্থানৰপৰাই হওক আধা বাটতেই মেঘালয়লৈ যোৱা আধা বাটতে আসলে বাহনসমূহ ঘূৰাই দিয়া হৈছিল কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত আসলে গোটেই বিষয়টো আপুনি যদি চাই যে সদৌ অসম ছাত্ৰ সন্থাই খাচী ছাত্ৰ সন্থাৰ লগত গোটেই বিষয়টো আলোচনা করলে যে সেই যিসমূহ বাধা আরোপ করেছিল যিসকল সংগঠন আছিল সংগঠনের নেতাসকল আছিল কোন সংগঠনে বাধা আরোপ করেছে গোটেই বিষয়টো পর্যালোচনা করা হল আর তারপর কালি দিনটোর আসলে ক্রমান্বয়ে সুস্থির হয়েছে গোটেই পরিবেশটো মেঘালয় চেরাপুঞ্জি ডাউকিলৈ যিসকল লোক যাব বিচাৰিছে তেওঁলোকে খুব সুন্দরকৈ কোনো বাধা বিঘিনি নোহোৱাকৈ যাব পাৰে আৰু অসুবিধা নোহোৱাকৈ তেওঁলোকে মেঘালয় শিলং চেরাপুঞ্জিৰ পৰা ঘূৰি আহিব পাৰে আৰু এই যোৱা দুটা দিনত যেতিয়া এই পরিবেশ পরিস্থিতির সৃষ্টি হয়েছিল তারপর এঞ্জেলা যদি চা যায় মেঘালয় পর্যটন ক্ষেত্রত এটা ব্যাপক ক্ষতি হয়েছিল আপনি যদি চাই যে জুন জুলাই আগস্ট এই মাহকাতে আসলে মেঘালয়লৈ অগণন পর্যটক যায় আর মেঘালয় যিসমূহ হোটেল আছে যিসমূহ লজ আছে সেইসমূহ বুক করে আর পর্যটন ক্ষেত্রত আসলে এইসমূহ রাজ যোগায় কিন্তু পরবর্তী সময়ত আপনার দেখা পাওয়া গেল যে যা দুটা দিনত যধরণের অপ্রীতিকর একটা পরিবেশ পরিস্থিতির সৃষ্টি হয়েছিল যা এইসমূহ বাণিজ্যিক বাহনক যেতিয়া বাধা আরোপ করা হয়েছিল তেতিয়াই আসলে বৃহৎ লোকসানের হয়েছিল পর্যটন ক্ষেত্রখন এক বৃহৎ লোকসানের সম্মুখীন হবলগা হয়েছিল মেঘালয় পর্যটন ক্ষেত্রখন আর ইয়ার পাছতে আসলে এই গোটেই বিষয়টি চালি জারি চাই খাচী ছাত্র সন্থায়ও আসলে আলোচনায় মিলিত হল সদৌ অসম ছাত্র সন্থার সঙ্গে তার সমান্তরালকৈ খাচী ছাত্র সন্থায় নিজাববীয়াকৈ আসলে গোটেই বিষয়টি চোয়া চিতা করলে আর মেঘালয় সরকারেও আসলে গোটেই বিষয়টি হস্তক্ষেপ করলে যে কিয় আসলে এনে ধরনের একটা অপ্রীতিকর পরিস্থিতি সৃষ্টি হয়েছে কিয় আসলে বাণিজ্যিক বাহনসমূহ অসমৰপৰা যোৱা বা অন্য স্থানৰপৰা যোৱা বাণিজ্যিক বাহনসমূহ কিয় বাধা দিয়া হৈছে গোটেই বিষয়টো আচলতে পৰ্যালোচনা কৰাৰ অন্তত কালি সন্ধিয়াৰপৰা এটা ইতিবাচক খবৰ পুনৰবাৰ ক'ব বিচাৰিছোঁ ND24 দৰ্শকসকলক যিসকল লোকে মেঘালয় শ্বিলং চেৰাপুঞ্জিৰ ডাউকিলৈ যাব বিচাৰিছে তেওঁলোকে কোনো বাধা বিঘিনি নোহোৱাকৈ মনৰপৰা যি শংকা ভয় আছে সেইসমূহ সকলো আঁতৰ কৰি তেওঁলোকে সুন্দৰকৈ আচলতে মেঘালয় শ্বিলং চেৰাপুঞ্জি ঘূৰি আহিব পাৰে হয় ধন্যবাদ জনাইছোঁ বিৰূত পল আমাৰ সতীৰ্থ সাংবাদিক বিৰূত পল খেনছৰ ইতিমধ্যে জনাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।